হেৰিটো প্ৰথমে ক'লে তই পেণ্টটো খোল, বোলে পেণ্টটো খুলিম মানে গামোচা আনিছন নে, বোলে আনিছোঁ, আৰু গামোচাখন পিন্ধ আৰু খালী গা তই ক'লবে যে সময় হোৱাৰ লগে লগে এনেকৈ মানে আই দৌৰ মাৰিলোঁ দৌৰ, গামোচাখন গাঁঠি মাৰিবলৈ নাপালোঁৱেই ভালকৈ দৌৰ মাৰত আগতে কিবা কাঠৰ মূৰেনে কিবা এটা পৰি আছিলে ধামকৈ পৰিলোঁ এডাল পিকচাৰ তাৰপিছত এডাল পিকচাৰ গামোচা গাঁঠি খুলি গ'ল কোনো মানে থাপ মাৰি ধৰি কেমেৰা গেদি দৌৰি গ'ল আৰু বুলিনে মোক এটা কথা কৈছিলে কেমেৰালৈ কিন্তু ভুলতো এবাৰ নাচাবি মিলাইছোঁ আপুনি ইনিচিয়েল একদম ইনিচিয়েল ফেজত আপুনি ফিল্ম ইণ্ডাষ্ট্ৰিলৈ অহা কথাটো কেনে, কাৰণ সেইখিনি সময়ততো ফিল্ম ইণ্ডাষ্ট্ৰি ইমান এনেকুৱা নহয় যে বোলে সাংঘাতিক পইচা একো নাই, একো নাই, ইনফ্ৰাষ্ট্ৰাকচাৰ নাছিলেই। তাৰমানে কথাটো হ'ল কি, আমাৰ ঘৰত আমাৰ ঘৰলৈ বিষ্ণুৰা বা ফণী শৰ্মা প্ৰায় আহে ৰাতিপুৱা আপোনাৰ দেউতাৰ আমাৰ মোৰ দেউতাৰ লগত কথা পাতিবৰ কাৰণে। আমাৰ ঘৰৰ বাৰাণ্ডা বাহিৰত বাৰাণ্ডা এখন আছে, তাত তিনিখন বেতৰ চকী থাকে। তো ফণী শৰ্মাক আমি বলিদিনা বুলি মাতোঁ, চবেই বলিদিনা বুলি মাতে, আৰু বিষ্ণুৰা বা বিষ্ণুকৰাইদেউ বুলি মাতোঁ। তো বলিদিনা এদিন আহিল, আহি মাত মাত দিছে ঐ বুলি মই গম পাওঁ চিগাৰেট লাগে, বলিদিনা খুব চিগাৰেট আছিলে পানামা চিগাৰেট। আচ্ছা, আমাৰ ঘৰৰ ওচৰতে ফটিক বৈশ্য আমাৰ এজন মানুহৰ দোকান আছিলে, তাত পানামা চিগাৰেট থাকে, মই দৌৰ মাৰোঁ ঐ বুলি মাতিলে গম পাওঁ চিগাৰেট লাগে, দৌৰ মাৰোঁ পেকেট এটা দি বলিদিনাক দিওঁ, বলিদিনা পেকেটৰ চিগাৰেট জ্বলাই দেউতাৰ লগত কথা পাতি থাকে, সাংস্কৃতিক দেই কোনো ৰাজনৈতিক কথা নাপাতে। তে এবাৰ এদিন বলিদিনাই ক'লে যে ঐ দেউতাক সমনীয়া কাৰণে চন্দ্ৰ বুলি মাতে দেই, এই চন্দ্ৰ আমি ছবি এখন কৰোঁ দে, বোলে কি ছবি, বোলে পিয়লি ফুকনখন কৰোঁ, বোলে কৰ, বোলে পইচা পইচা আমি যোগাৰ কৰিম, মানুহৰ পৰা পইচা তুলি কৰিমগৈ, যেনে হ'ল ছবি। সেই পিয়লি ফুকনত কথাটো শুনি চিনেমা হ'ব বুলি শুনি পকটো সোমালেই নহয় মগজত, মই ওলাব লাগে। তো বলিন্দা আগতে আপুনি অভিনয় কৰিছিল নে ক'ৰবাত কিবা? 7 বছৰ বয়সত মই প্ৰাইমেৰী স্কুলত পঢ়োঁতেই অভিনয় কৰিছোঁ আৰম্ভ কৰিছোঁ নাটক। তাৰমানে সেই সময়ত 5 বছৰ আগতে আমাক এডমিশ্যন নিদিছিলে, তেতিয়া আমাৰ 7 বছৰমান বয়সতে লাচিত বৰফুকন কৰিছিলোঁ আমাৰ হেৰিত, আমাৰ পাৰাটোত। তো বলিদিনাক মই কুতুৰিবলৈ ধৰ, বলিদিনা বলিলা মই চিনেমা মোক ওলাব দিব, মোৰ অতিষ্ঠ হৈ গ'ল। তেতিয়া আপোনাৰ কিমান বয়স? তেতিয়া মোৰ কিমান 9 বছৰ 10 বছৰ। তো বলিদিনাই অতিষ্ঠ হৈ ক'লে বে আ ঠিক আছে যা ওলাবি, মই অমুক তাৰিখে, আমাৰ ঘৰৰ ওচৰতে লোকেশ্যন আছিলে, তই ক'লিবি যে অমুক তাৰিখে অমুক জেগাত মই শ্বুটিং কৰিম, তই গামোচাখন লগত লৈ পেলাই আহিবি। তে সেইমতে সময়মতে মই গৈ পালোঁ বলিদিনাৰ ওচৰত, বলিদিনা ওখম নহয় বলিলে মই পালোঁহি, অঁ পালেই ৰ শুন, মই প্ৰথমতে ষ্টাৰ চাউণ্ড বুলি ক'ম, ৰোল কেমেৰা ক'ম, তাৰপিছত একশ্যন বুলি ক'ম, একশ্যন বুলি কোৱাৰ লগে লগে যিখিনি মানুহ থাকে সেইখিনি নিজৰ নিজৰ কামখিনি কৰি যাব। কথাটো হ'ল হাতী এটাক সৰু পিয়লে ভাং খুৱাই দিয়ে, ভাং খুৱাই দিওঁতে হাতীটো পাগলা হৈ যায়, পগলা হৈ যায়, হয়তো গাঁৱৰ ঘৰ দুৱাৰ ভাঙি তৈলং কৰে, সেই সেই চিনটোত মানুহবিলাক পলায় পলায়, তাৰ মাজতে মোকো পলাবলৈ দিব, সেইটোৱে ৰোল, সেইটোৱে ৰোল। তাৰপিছত ক'লে মানে হেৰি কৰে সময় তোক তোক মই দৌৰ বুলি ক'লে দৌৰি যাবি, চব বুজাই দিলে, আৰম্ভ হ'ল, চবে কাম কাম কৰি আছে। হেৰিটো প্ৰথমে ক'লে তই পেণ্টটো খোল, বোলে পেণ্টটো খুলিম মানে গামোচা আনিছন নে, বোলে আনিছোঁ, আৰু গামোচাখন পিন্ধ আৰু খালী গা তই ক'লবে যে সময় হোৱাৰ লগে লগে এনেকৈ মানে আই দৌৰ মাৰিলোঁ দৌৰ, গামোচাখন গাঁঠি মাৰিবলৈ নাপালোঁৱেই ভালকৈ দৌৰ মাৰত আগতে কিবা কাঠৰ মূৰেনে কিবা এটা পৰি আছিলে ধামকৈ পৰিলোঁ তাৰপিছত এডাল পিকচাৰ গামোচা গাঁঠি খুলি গ'ল কোনো মানে থাপ মাৰি ধৰি কেমেৰা গেদি দৌৰি গ'ল আৰু বলিনে মোক এটা কথা কৈছিলে কেমেৰালৈ কিন্তু ভুলতো এবাৰ নাচাবি মিলাইছোঁ। মোৰ জীৱনৰ প্ৰথম শ্বট, মোৰ জীৱনৰ প্ৰথম ডাইৰেক্টৰ ফণী শৰ্মা, আৰু সেই শ্বটটোৱে মোৰ অ'কে শ্বট এঞ্জিন হ'ল। সেই তেতিয়াৰ পৰা সোমাই গ'ল মগজৰ মই চিনেমা কৰিম।